লখিমপুৰ জিলাৰ কদম ৰাজচক্ৰৰ অন্তৰ্গত ভীমপুৰা হাইকেৰাজানত সোৱণশিৰি নদীৰ গৰাখহনীয়াই তীব্ৰ ৰূপ ধাৰণ কৰিছে অঞ্চলটোত। প্ৰায় ৩০-৪০ ঘৰ পৰিয়াল ইতিমধ্যে ঘৰ বাৰী হেৰুৱাই থকা খোৱা খাদ্য বাসস্থান আৰু এমুঠি অন্নৰ বাবে হাহাকাৰ হৈছে। লখিমপুৰ জিলা ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলৰ সভাপতি সম্পাদক আৰু সদস্যসকলে গৰাখহনীয়া তথা বান পৰিস্থিতি বুজ লোৱাৰ লগতে কদম ৰাজচক্ৰ বিষয়ক এখন স্মাৰক পত্ৰ প্ৰদান কৰে।